চাচোন সব শেষ কৰি পেলালে এজনী, মান সন্মান ইজ্জত সব শেষ। আৰু মই কওঁতে মোকে ধৰিছিলা। কিবাকে যদি আহি যায় আৰু আমি প্লেন কৰা বুলি যদি কৈ দিয়ে তে কি হ'ব? অ' ফুল, ইহঁত গৈ এতিয়া কোনোবা ধৰিব পালেগে, ক'ব কাক? আৰে আজি বা কালিতো আহিব, আহি কেনে যদি বাইদেউক কৈ দিয়ে? আহিলে আহিব আৰু, তোক যেনিবা বাইদেউ এটো কোৱাহে থ'ব আৰু।